ঠিক আছে, মোৰ অকণমান কিবা মানে মেডিকেল টাৰ্মছ আৰু, পটাছিয়াম মেগনেছিয়াম কমি গৈছিলে বুলি কৈছে, বেছি ঘূৰা ঘূৰি কৰিলে হয় বোলে, বেছি কাম কৰিলে হয়। যোৱাবাৰ ছডিয়াম কমিছিলে, এইবাৰ মেগনেছিয়াম পটাছিয়াম, নেক্সট প্লুটনিয়াম ইউৰেনিয়াম নকমিলে একো নাই, ট্ৰিটমেণ্ট দিলে। আৰু এতিয়া ঠিক আছে, অলপ কাহ হৈছে, এই চিকাৰ চুটিকত ধূলি খালোঁ, খাই পেলাই অলপ কাহ লাগি আহিলে, বাকী অন্য প্ৰব্লেম নাই একো। এতিয়া আজি সেইকাৰণে বোলে যাওঁগৈ, থাকি ভাল লাগিছিলে বাৰু, এইবিলাক কথা। পাঁচদিন কোনো কাম বন নাই, এনেই চিনেমাৰ স্ক্ৰিপ্ট লিখিছোঁ, বহিছোঁ, টিভি চাইছোঁ, কথা পাতিছোঁ। ন তাৰিখে মই এতিয়া নাযাওঁ, কাৰণ মোৰ এতিয়া মোৰ একজেক্টলি মোৰ কাম এতিয়া নাই, মোৰ ফেব্ৰুৱাৰীৰ পিছতহে কাম আছে। চ' এতিয়া যিকেইজনৰ কাম আছে, আদিল আছে, উৰ্মিলা আদিল, সিদ্ধাৰ্থ আছে আমাৰ কেকে, তাহাঁতি চাৰিজনমান গৈছে, অন্তৰিছ গৈছে, গতিকে তেওঁলোকৰ কামখিনি প্ৰথমতে কৰি ল'ব, তাৰপিছত মোৰ যি কামখিনি যেতিয়া হ'ব তেতিয়া আকৌ আমি গোটেইবিলাক একেলগে যাম, সেইমতে মিলাই লোৱা হৈছে। নাই নাই, শ্ব' কেঞ্চেল কৰা নাই, শ্ব' মোৰ 19 তাৰিখেও আছে, 26 তাৰিখেও আছে, শ্ব' 26 তাৰিখে আকৌ শ্ব' আছে, 19 তাৰিখেও আছে। কোনখন চিনেমা? চিকাৰ আমাৰ 20% হ'ল অসমত, এতিয়া বাকীখিনিতো লণ্ডনতে হ'ব, নেক্সট ইয়েৰটো লাগিব আৰু, কাৰণ চিনেমাখন এবছৰ লাগি যায়, 1.5 বছৰ। চ' নেক্সট ইয়েৰ বিহুৰ পিছৰ ফালে আমি ভাবিছোঁ, ছেপ্টেম্বৰ অক্টোবৰ, একে সময়তে মোৰখনো ৰেডি হ'ব, চ' বেক টু বেক 2খন চিনেমা ৰিলিজ হ'ব নিজৰ। তেনেকে লোৱা নহয় আচলতে, মোৰ লাইফত নাই সেইটো বস্তু, ৰেষ্ট মানে কি, কিন্তু 5 দিন ৰেষ্ট পালোঁ, ঠিক আছে, বঢ়িয়াকে গান চান গোৱা নাই, ঘূৰা ঘূৰি কৰা নাই, আৰু ভাল ভাল খাদ্য খুৱাইছে, খাইছো। আজি দিৱালী দিনাখন উভতিব, দিৱালী আজি ঘৰতে হ'ব, ভণ্টিহঁত আহিব, ভণ্টি ভাগিন বন্ধু বান্ধৱ আহিব, দিৱালী ভালকে পালন কৰক, সকলোৱে সুন্দৰকে সচেতন হৈ পেলাই পালন কৰক, সজাগ হৈ পেলাই, যাতে কোনো অঘটন নহওঁতে, দিৱালীত প্ৰায় অঘটন ঘটা দেখোঁ, আৰু বোমা বাৰুদ কমকৈ ফুটালে ভাল, হুলস্থুল বেছি হয়, পলিউশ্যন বেছি হয়, জন্তু জানৰ প্ৰব্লেম হয়, চ' পোহৰৰ উৎসৱ কৰক, শব্দতকৈ, শব্দটো আমি যিটো কৰোঁ আমি ষ্টুডিঅ'ত কৰি থাকিম, সেইটো ৰাস্তাত নকৰিলেও হ'ব। চ' এনিৱে হেপী দিৱালী সকলোকে, সকলোৱে ভালকৈ পালন কৰক, মোক লৈ চিন্তা কৰিবলৈ নালাগে, একো নাই, প্ৰব্লেম নাই, চিন্তা কৰা মানুহ আছে, ময়ো আছোঁ। জিৰণি তেনেকে নহ'ব, জিৰণি কাম ধেৰ আছে, সেইটো তাৰ মাজে মাজে কামটো কমাই পেলাই কৰিলে হ'ল, সেইটো এটা ডিচিশ্যন লৈছোঁ যে কম কম কৰিম, য'ত মই 7-8টা গান গাওঁ আগতে, তাত মই 2টা গান গাম, এতিয়া মই কমাই দিম, দুদিন বেছি লাগিব। আপুনি যিহেতু ৰাতি কাম কৰে, দিনত খুৱে, এতিয়া ৰাতি কাম কৰা অভ্যাসটো অকণমান কমিব নেকি? অলৰেডি কমাইছোঁ মই ৰাতি, আগতে হোল নাইট কাম কৰিছিলোঁ, আজিকালি নকৰোঁ, আজিকালি 1-2টা বজাত মেকআপ দিলোঁ, চ' আগতে ৰাতিপুৱা 5-6টা বাজে সূৰ্য উদয় হোৱাৰ পিছতহে মই শুওঁ, চ' সেইটো অলৰেডি মই কমাইছোঁৱেই, আৰু এতিয়া সেই 1টামান বজাত শেষ কৰোঁ আৰু। বেলেগ ধৰণৰ অকণ প্লেন কৰিব লাগিব, চাওঁ কি কৰা যায়। জুবিন গাৰ্গ মানে সদায় ব্যতিক্ৰমী, গতিকে আপুনি সেইটো বাদ দি অলপ বেলেগ ধৰণে ৰাইজৰ কাৰণে, ৰাইজৰ কথা নিশ্চয় কাম খিনি কৰিব লাগিব,
জিরণি হব, জিরণি মাঝে মাঝে চলি থাকিব, একো নাই। মিস্ত্ৰীক লগাই আছো, কাম কৰাই আছো, আৰু মোৰ ষ্টুডিঅ' কেয়াৰটেকাৰজনো নাই, ঘৰত গৈছে, বাপেকৰ অসুখ হৈছে। চ' সেইকাৰণে আমি কেইজনমান থাকি দিছো মিস্ত্ৰীৰ লগত, কাৰণ মিস্ত্ৰীৰ লগত নাথাকিলে কাম শ্ল' হৈ যায়। চ' সেইকাৰণে নিজে চাই আছো আৰু ফুলত পানী দিবই লাগিব। এতিয়াতো বৰষুণ নাহে, এতিয়া ফুলত পানী দি থাকোঁতেই মোৰ অকণমান মানে ফেইণ্ট হোৱাৰ নিচিনা হ'ল, তেতিয়া ইয়ালৈ লৈ আহিলে লগে লগে। সেইটো মই গম নাপাওঁ বাৰু, পাহৰি থাকিলোঁ। এনিৱে কেতিয়াবা হয়, সেইটো পিছত গম পালে যে সেইটো পটাচিয়াম আৰু মেগনেচিয়াম কমিছে বডিত। চ' সেইটো হ'লে বোলে ফেইণ্ট হোৱাৰ লক্ষণটো দেখা যায়। চ' এতিয়া চব দিলে, তাৰপিছত ইনগ্ৰিডিয়েণ্ট যিখিনি লাগে, সাতটামান চেলাইন দিছে। চ' এতিয়া ফিট ফিল কৰিছে, একো নাই, কোনো প্ৰব্লেম, ঠিকে থাকিব, হ'ব, ঠিক আছে।